তুমি যদি অসমীয়া যদি হোৱা খিলঞ্জীয়া যদি হোৱা খিলঞ্জীয়া আপুনি আহিলে বাঁচিব দে নহলে হব বাংলাদেশ নাগৰিক সংবিধান মানি লোৱা নহব নাগৰিক সংবিধান মানি লোৱা নহব কংগ্ৰেছ দেশ খোৱা ভৰি নিৰ্মাণ পাৰ্টাই কংগ্ৰেছ দেশ খোৱা তপন গগৈ নিপাৰ্টাই নিৰাজ হিমন্ত বিশ্ব লৈ লৈ চলিছে হিমন্ত বিশ্ব লৈ লৈ চলিছে হিকাল গোস্বামীৰ কাম নাই হিকাল গোস্বামীৰ কাম নাই কামাখ্যা দেশা লৈ লৈ চলিছে আপুনি আহিলে বাচিব দে।